নমস্কার নিউজ 18 ৰ ষ্টুডিঅত মই অখিম কুমাৰ বৰা কেহতিয়াকে আমি সকলে গম পাইছো যে ৰাজ্যখনত বিভিন্ন স্থানত পুনৰ এনকাউণ্টাৰ সংঘটিত হৈছে আৰক্ষীৰ গুলীত চাৰিজন কৈ যুৱক আহত হোৱাৰ পিছত আজি পুনৰ খবৰ আহিছে যে বাইহাটা সাইদত আন এজন যুৱকক আলফা স্বাধীনৰ থকা সম্পৰ্কৰ অভিযোগত তেওঁলোকৰ লগত থকা লিংকৰ অভিযোগত সেই যুৱকজনকো আকৌ গুলিয়ে আহত কৰা হৈছে ইতিমধ্যে সেই প্ৰাঞ্জল নামৰ যুৱকজনক গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত চিকিৎসা প্ৰদান কৰি থকা হৈছে স্বাভাৱিকতে এই দুদিনৰ যিটো এনকাউণ্টাৰ ঘটনা পাঁচজনকৈ যুৱক আহত হোৱাৰ ঘটনা এই ঘটনাই আকৌ নতুন কিছুমান প্ৰশ্নৰ সৃষ্টি কৰিছে আকৌ মানুহৰ মাজত নতুন আশংকাৰ সৃষ্টি কৰিছে সেই পুৰণি দিনবিলাক আকৌ ঘূৰি আহিব নেকি আলফা চৰকাৰৰ সংঘাতৰ সেই পুৰণা অধ্যায় কলা অধ্যায় আকৌ ওলাই আহিব নেকি আকৌ নতুনকৈ আৰম্ভ হ'ব নেকি এনেকুৱা ধৰণৰ দুঃচিন্তা মানুহৰ মাজত হৈছে সাধাৰণ লোকৰ মাজত হৈছে আৰু গোটেই বিষয়টোক লৈ ৰাজনৈতিক প্ৰতিক্ৰিয়াৰো সৃষ্টি হৈছে প্ৰথম কথা যে পৰেশ বৰুৱাই এটা স্বাধীন অসমৰ দাবীত বিগত 30 বছৰ ধৰি আন্দোলন চলাই আছে সশস্ত্ৰ সংগ্ৰাম চলাই আহিছে আৰু স্বাধীন অসম নোপোৱালৈকে এই সশস্ত্ৰ সংগ্ৰাম অব্যাহত থাকিব বুলি পৰেশ বৰুৱাই ঘোষণা কৰিছে আৰু ইফালে আমি সকলোৱে জানো যে কোনো কাৰণতে স্বাধীন অসম দিব পৰা নাযায় বুলি কেন্দ্ৰীয় চৰকাৰ হওক ৰাজ্য চৰকাৰে হওক সজোৰে দাবী কৰি আহিছে সংবিধানৰ গণ্ডীৰ ভিতৰত এনেকুৱা ধৰণৰ দাবী কোনো কাৰণতে কাৰ্য কৰা নহ'ব বুলি চৰকাৰে সদায় স্পষ্ট স্থিতি প্ৰদান কৰি আহিছে তাৰ মাজতে সকলোৱে অনুভৱ কৰিছে যে ৰাজ্যখনলৈ শান্তি ঘূৰি আহিছে পৰেশ বৰুৱা যদিও বিদেশত থাকি এই আন্দোলনটো চলাই আছে তথাপি কিন্তু আগৰ দৰে সক্ৰিয়তা নাই আলফাৰ আগৰ দৰে সেই জনস্থিতি নাই জনতাৰ মাজত তেওঁলোকৰ স্থান নাই বিভিন্ন ঠাইত আচলতে আলফা শূন্য হৈ গ'ল আলফাৰ অৱস্থিতি নোহোৱা হৈ গ'ল উজনি অসমত য'ত আলফাৰ প্ৰধান ঘাটি আছিলে সময়ত সেই উজনি অসমতো আলফা নোহোৱা হৈ গ'ল আৰু গোটেই ৰাজ্যখনত বিগত 10-15 বছৰ ধৰি এটা নতুন পৰিৱেশৰ সৃষ্টি হ'ল যে স্বাধীন অসমৰ যিটো ধাৰণা মানুহৰ মাজৰ পৰা নাইকিয়া হ'বলৈ ধৰিলে আৰু সশস্ত্ৰ সংগ্ৰামৰ ধাৰণা মানুহৰ মাজৰ পৰা নোহোৱা হ'ব ধৰিলে আৰু এটা শান্তিপূৰ্ণ পৰিৱেশৰ মাজত ৰাজ্যখন আগুৱাই যাব লাগে বুলি চৰকাৰ বা বেচৰকাৰী পক্ষই হওক বা বিভিন্ন দল সংগঠনেও এই মন্তব্য আগবঢ়াই আহিছিল কিন্তু বিগত কিছুদিনত আমি দেখা পাইছোঁ যে আলফা স্বাধীন হঠাৎ সক্ৰিয় হৈছে পৰেশ বৰুৱা সক্ৰিয় হৈছে আৰু আমি দেখিছোঁ যে কিছু যোৱা 2-3 মাহত বহুসংখ্যক উজনি অসমৰ বহুসংখ্যক যুৱক আলফালে স্বাধীনত যোগদান কৰিছে তেওঁলোকে ম্যানমাৰ বা তেনেকুৱা ধৰণৰ আলফাৰ যিবিলাক শিবিৰ আছে তালৈ ৰাওনা হৈছে আৰু তেওঁলোকে অতি সাহসিকতাৰে ফেচবুকত তেওঁলোকে সেই ভিডিঅ' ভাইৰেল কৰিছে আলফালে যোৱাৰ যাত্ৰাৰ ভিডিঅ' বা বিভিন্ন ধৰণৰ মন্তব্য প্ৰদান কৰিছে যে আমি কি কাৰণে তেওঁলোক আলফালে আহিবলৈ বাধ্য হৈছে আলফা স্বাধীনৰ লগত যাবলৈ লগা হৈছে তাৰ উপৰিও কিছুদিন পূৰ্বে এগৰাকী সাংবাদিক স্থানীয় সাংবাদিকে নিজৰ পত্নী পুত্ৰ বা পৰিয়াল আত্মীয়স্বজনক এৰি আলফা স্বাধীনলৈ ৰাওনা হৈছে আৰু সেই ভিডিঅ' সামাজিক মাধ্যমত ভাইৰেল হৈছে আৰু সেই আলফা গমনৰ ঘটনাটোৱে সমগ্ৰ ৰাজ্যত এটা বিৰূপা প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল কিন্তু এনে এটা পৰিৱেশৰ মাজতেই হঠাৎ আলফাৰ এই তৎপৰতা আলফা স্বাধীনৰ এই তৎপৰতা পৰেশ বৰুৱাৰ তৎপৰতাৰ মাজতেই 2-3টা গ্ৰেনেড বিস্ফোৰণৰ দৰে ঘটনা সংঘটিত হ'ল উজনি অসমৰ এটা উত্তপ্ত বা এটা প্ৰতিক্ৰিয়াৰ সৃষ্টি হ'ল যে আকৌ হঠাৎ আলফা স্বাধীন সক্ৰিয় হৈছে নেকি পৰেশ বৰুৱা আকৌ সক্ৰিয় হৈছে নেকি বা আলফা স্বাধীনলৈ যাকে যাকে যুৱক অতি গোপনে আলফা স্বাধীনত যোগদান কৰিছে নেকি বা এই যিবিলাক ঠাই আছে সেই ঠাইবিলাকত আলফা স্বাধীনৰ লিংকমেন বাঢ়িছে নেকি সংযোগকাৰী লোক যুৱক বাঢ়িছে নেকি এনেকুৱা ধৰণৰ ধাৰণাৰ সৃষ্টি হ'ল আৰু গ্ৰেনেড বিস্ফোৰণৰ পিছত প্ৰত্যক্ষ সংঘাতত লিপ্ত হ'ল পৰেশ বৰুৱা আৰু আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং আমি দেখিছোঁ যে পৰেশ বৰুৱাই জি পি সিঙক প্ৰত্যাহ্বান জনাইছে জি পি সিঙেও প্ৰত্যাহ্বান জনাইছে পৰেশ বৰুৱাক তাৰপিছত আমি সকলোৱে দেখিছোঁ যে আৰক্ষী সঞ্চালক প্ৰধানৰ নিৰাপত্তা বৃদ্ধি কৰা হৈছে তেওঁ বাসগৃহৰ নিৰাপত্তা বৃদ্ধি কৰা হৈছে ঠিক তেনেদৰে গুৱাহাটীৰ পৰা আলফাৰ লগত সংযোগ থকাৰ অভিযোগত 3জনকৈ যুৱকক গ্ৰেপ্তাৰ কৰা হৈছে গতিকে এনেকুৱা এটা পৰিৱেশ সৃষ্টি হৈছে যে এটা আতংকৰ পৰিৱেশ এটা ঘূৰি আহিছে নেকি আৰু এনে তৎপৰতাৰ মাজতেই পৰেশ বৰুৱাৰ তৎপৰতা আৰক্ষী সঞ্চালক প্ৰধানৰ তৎপৰতা তেনে তৎপৰতাৰ মাজতেই সংঘটিত হৈছে এনকাউণ্টাৰ যোৱা 24 ঘণ্টাত 3টাকৈ এনকাউণ্টাৰ সংঘটিত হৈছে তাৰে এটা শিৱসাগৰত হৈছে এটা তিনিচুকীয়া শদিয়াত হৈছে আৰু এটা গুৱাহাটী কাষৰ বাইহাটা চাৰিআলিৰ ওচৰত এই এনকাউণ্টাৰ সংঘটিত হৈছে আৰু এনকাউণ্টাৰত 5জনকৈ যুৱক আহত হোৱাৰ তথ্য আমাৰ হাতলৈ আহিছে ইতিমধ্যে এনকাউণ্টাৰক লৈ বহুত প্ৰশ্ন উত্থাপিত হৈছে অসমত হোৱা এনকাউণ্টাৰ বা আলফাৰে লগত হোৱা সংঘৰ্ষৰ বহুত প্ৰশ্ন উত্থাপিত হৈছে তাৰ আইনী দিশ উত্থাপন হৈছে সেই এনকাউণ্টাৰ সঁচা নামিছা তাক লৈ প্ৰশ্ন উত্থাপিত হৈছে আৰক্ষীয়ে সেই এনকাউণ্টাৰ নামত আচলতে যুৱকসকলক ঘূণীয়া কৰিব খুজিছে নেকি হত্যা কৰিব খুজিছে নেকি এনেকুৱা ধৰণৰ প্ৰশ্ন উত্থাপিত হৈছে কিয়নো তিনিচুকীয়াত যিটো ঘটনা সংঘটিত হ'ল বা শিৱসাগৰ যিটো এনকাউণ্টাৰ ঘটনা সংঘটিত হোৱা বুলি কোৱা হৈছে তাত কিন্তু তেওঁলোকৰ সেই যুৱককেইজনৰ পৰিয়ালে স্পষ্টভাৱে কৈছে যে তেওঁলোকৰ সন্তান
আলফা স্বাধীনৰ লগত জড়িত নহয় আলফা স্বাধীনৰ লগত তেওঁলোকৰ কোনো ধৰণৰ সম্পৰ্ক নাই বৰং আৰক্ষীয়ে পৰিকল্পিতভাৱে তেওঁলোকৰ ঘৰৰ পৰা উঠাই নি বা বাটৰ পৰা উঠাই নি তেওঁলোকক নিখা বিভিন্ন অজুহাতত ষড়যন্ত্রমূলকভাৱে গুলীচালনা কৰিছে আৰু আহত হৈছে বৰ্তমান তেওঁলোক চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে ঠিক একেই ৰচনা একেই নাটক ৰচনা কৰি বাইহাটা চাইলে যুৱকজনকো ঘৰৰ পৰা উঠাই নি তেওঁ ঘৰত আলফাৰ স্বাধীনৰ পতাকা থকা বুলি অভিযোগ কৰি বা তেনেকুৱা ধৰণৰ তথ্য পোৱা বুলি কৈ সেই যুৱকজনক ৰাতি গুলীচালনা কৰা হৈছে তেওঁ বৰ্তমান চিকিৎসাধীন হৈ আছে এটা প্ৰশ্ন হৈছে যে এনেকেই যদি আলফা স্বাধীনৰ সমস্যাটো সমাধান কৰিব খুজিছে চৰকাৰে বা আৰক্ষী প্ৰশাসনে যদি এনেকেই দুই চাৰিজন যুৱকক গুলিয়াই আহত কৰি যদি এই সমস্যাটো সমাধান কৰিব খুজিছে তেনেহ'লে এইটো হিতে বিপৰীত হোৱাৰ সম্ভাৱনাই বেছি কাৰণ বিভিন্ন কথাত বিভিন্ন ইতিহাসৰ কথাৰ পৰা এটা প্ৰমাণিত হৈছে যে এনকাউণ্টাৰ বা ভুৱা এনকাউণ্টাৰৰ জৰিয়তে কেতিয়াও এনেকুৱা সমস্যাৰ স্থায়ী সমাধান নহয় বৰং পৰিস্থিতি জটিলহে হ'ব আনকি আলফা স্বাধীনৰ বিৰুদ্ধে যিটো অভিযান চলিছে আলফা স্বাধীনৰ লগত সংযোগ থকা বুলি যিসকল যুৱকক গুলিওৱা হৈছে বা আহত কৰা হৈছে ইয়াৰ পূৰ্বেও যিটো ঘটনা হৈছিল ইয়াৰ আগতে যিবিলাক ঘটনা সংঘটিত হৈছিল এনকাউণ্টাৰ ঘটনা সংঘটিত হৈছিল সেই এনকাউণ্টাৰ ঘটনাবিলাকতো কিন্তু দেখা গৈছে যে পৰৱৰ্তী পৰ্যায়ত কিন্তু বহু এনকাউণ্টাৰ ভুৱা বুলি প্ৰতিপন্ন হৈছে ৰাষ্ট্ৰীয় মানৱাধিকাৰ আয়োগৰ প্ৰতিবেদনতো ওলাইছে যে অসমত ভুৱা এনকাউণ্টাৰ হৈছে আৰু ৰাষ্ট্ৰীয় মানৱাধিকাৰ আয়োগৰ কৰ্মচাৰী বিষয়া আহি বিষয়ববী আহি ইয়াত আৰক্ষী সঞ্চালক প্ৰধান মুখ্য সচিবৰ লগত আলোচনা কৰি এই ভুৱা এনকাউণ্টাৰৰ তেওঁলোকে প্ৰতিবাদ কৰিছে আৰু ভুৱা এনকাউণ্টাৰত যিসকল লোক আহত বা নিহত হৈছে তেওঁলোকৰ পৰিয়ালক বা তেওঁলোকক উপযুক্ত ক্ষতিপূৰণ প্ৰদান কৰিবলৈ অসম চৰকাৰক নিৰ্দেশ দি থৈ গৈছে গতিকে এনেকুৱা এটা পৰিৱেশ অসমত হৈছে আৰু এনকাউণ্টাৰ যে এটা ৰাজ্যখনত বিৰূপ প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে আইনৰ ঊৰ্ধত উঠি আইনৰ লগত আইনৰ পৰা ঊৰ্ধত উঠি আইনৰ বিৰুদ্ধে যিটো চৰকাৰে ব্যৱস্থা লৈছে প্ৰশাসনে যেনেকুৱা ধৰণৰ এটা ভূমিকা গ্ৰহণ কৰিছে আৰক্ষী প্ৰশাসনে যেনেকুৱা এটা ভূমিকা গ্ৰহণ কৰিছে এই কথাবিলাক কিন্তু অসমৰ ৰাইজে সহজে গ্ৰহণ কৰা নাই বিভিন্ন দল সংগঠনে সহজে গ্ৰহণ কৰা নাই কাৰণ গণতান্ত্ৰিক দেশত আইনৰ কথা কোৱা দেশত কেতিয়াও ভুৱা এনকাউণ্টাৰ কৰি কোনো সমস্যা কোনো অপৰাধ নিয়ন্ত্ৰণ কৰিব নোৱাৰি এতিয়া প্ৰশ্ন হৈছে যে এই কথাবিলাক লৈ এতিয়া যিটো জটিল পৰিস্থিতি হ'বলৈ গৈ আছে যদি এনেধৰণেই আলফা স্বাধীনৰ সমস্যাটো সমাধান কৰিব খোজে বা এনেধৰণেই যদি এই সমস্যাটো সমাধান কৰি চৰকাৰে ভাবিছে যে ৰাজ্যখনত শান্তি স্থাপন কৰিব পাৰি তেনেহ'লে সেয়া ভুল ভাবিছে কাৰণ ইয়াৰ আগতেও বহু তেনেকুৱা সামৰিক অভিযান চলিল আলফাৰ বিৰুদ্ধে বহু ধৰণৰ নৃশংস ঘটনা ঘটিল আলফাৰ লগত আলফাক আশ্ৰয় দিয়া লোকৰ ঘৰত কিমান ভয়ানক ঘটনা ঘটিছে সেয়া ইতিহাসৰ পৃষ্ঠাত কলা অধ্যায় হিচাপে পৰিগণিত হৈছে অসমৰ কিমান মানুহে প্ৰাণ দিব লগা হ'ল অসমৰ কিমান জোৱাৰী বোৱাৰী ধৰ্ষিতা হ'ল মৃত্যুমুখত পৰিব লগা হ'ল সেয়াৰ তথ্য ইতিমধ্যেই বুৰঞ্জী পৃষ্ঠাত লিপিবদ্ধ হৈছে আকৌ অসমবাসীয়ে আকৌ অসমৰ চৰকাৰে তেনেকুৱা এটা পৰিৱেশ বিচাৰিছে নেকি তেনেকুৱা ধৰণৰ পৰিৱেশ এটালৈ গৈ আকৌ আমি অসমখনত শান্তি স্থাপন কৰিব পাৰিম নেকি এই প্ৰশ্নবিলাক কিন্তু এতিয়া আহি পৰিছে স্বাভাৱিকতেই মুখ্যমন্ত্ৰীয়ে এই সম্পৰ্কত এটা মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে কৈছে যে এই গোটেই এনকাউণ্টাৰ ঘটনাবিলাক হৈছে মুখ্যমন্ত্ৰীয়ে কৈছে যে ইয়াৰ এটা তদন্ত হ'ব তদন্তত সঁচা মিছা প্ৰমাণ হ'ব কোনে কি কোন সত্য কোন মিছা আৰু তেওঁ লগতে কৈছে যে পৰেশ বৰুৱা বাহিৰত থকালৈকে এই সমস্যাটো থাকিবই আৰু পৰেশ বৰুৱা থকালৈকে এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈ থাকিবই এই সম্পৰ্কত মুখ্যমন্ত্ৰীয়ে কি কৈছে আমি শুনি লওঁ আহক এতিয়া পুলিচে পালেতো ক'ৰবাত এনকাউণ্টাৰো হ'ব নহ'ব সেইবিলাকৰ ওপৰত মই কমেণ্ট নিদিওঁ কথাটো হ'ল এটাই পৰেশ বৰুৱা ডাঙৰীয়া উভতি আহিলে সকলো সমস্যা শেষ যেতিয়ালৈকে তেওঁ উভতি নাহিব সমস্যাটো থাকিবই এইটো চবেই জানে এনকাউণ্টাৰ ফেক নে নন ফেক সেইটো কাৰণে জুডিচিয়েল কমিছন হ'ব লাগিব আকৌ আলফাই আহি সাক্ষী দিব লাগিব পৰেশ বৰুৱা ডাঙৰীয়া ইয়াত আহি সাক্ষী দিব আহিব লাগিব ইয়াত আহিবনে নাই সমস্যাটো তাতেতো সেইকাৰণে মই এটা কথা কৈছোঁ যে এইবিলাক সদায় প্ৰশ্নোত্তৰ কৰি থাকি লাভ নাই পৰেশ বৰুৱা ইয়াত আহি গ'লে চব সমাধান অকল মুখ্যমন্ত্ৰী ডাঙৰীয়ে নহয় ইয়াৰ উপৰিও এই গোটেই বিষয়টোক লৈ এতিয়া প্ৰতিক্ৰিয়া আহিছে বিৰোধী দলৰ পৰাও বিৰোধী দলৰ নেতা বিৰোধী বিধানসভাৰ বিৰোধী নেতা দেৱব্ৰত শইকীয়াই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে যে এতিয়া এনেকুৱা ধৰণৰ অৰাজক পৰিস্থিতি এটা সৃষ্টি হৈছে আৰু অৰাজক পৰিস্থিতি হ'লে ৰাজ্যখনৰ আৰু অৱনতি হ'ব আইন শৃংখলা পৰিস্থিতি অৱনতি হ'ব দেৱব্ৰত শইকীয়াই এই শেহতীয়া এনকাউণ্টাৰ সম্পৰ্কত কি কৈছে আপোনালোকক শুনাই লওঁ অসমৰ বিভিন্ন জেগাত অসমৰ বৰ্তমানৰ মুখ্যমন্ত্ৰীয়ে আৰক্ষীক এনকাউণ্টাৰ কৰিবলৈ দিছে যাতে অসমৰ যুৱকসকল পংগু হয় আৰু জি পি সিং ডাঙৰীয়া অসমলৈ অহাৰ পিছত অসমত যিকোনো আন্দোলন কৰিলেই অসমৰ স্বাৰ্থত গুলীয়াই হত্যা কৰাকে আদি কৰি পংগু কৰাৰ যিটো প্ৰৱণতা চলি আছে যোৱাকালি ইয়াৰ আৰু এটা ৰূপ দেখা গ'ল একেদিনাই কামৰূপৰ অঞ্চলত শদিয়া আৰক্ষী জিলাত আৰু শিৱসাগৰ জিলাত মুঠ 5 যুৱকক ভৰিত গুলিওৱা হৈছে
আৰু তেওঁলোকে পলাই যাব লওঁতে গুলিওৱা বুলি কোৱা হৈছে। আৰক্ষীৰ যিমান মডাৰ্ণাইজেশ্যন হৈ আছে তাত মই ভাবোঁ কাবাডী খেলটো অন্তৰ্ভুক্ত কৰিব লাগে, যাতে অসম আৰক্ষীয়ে কোনোবা পলাই যাব ল'লে তেওঁলোকক গবা মাৰি ধৰিব পাৰে আৰু পুনৰ আৰক্ষী জিম্মালৈ আনিব পাৰে। তিনিচুকীয়া যুৱকেইজনৰ কথা কোৱা হৈছে, তেওঁলোকে অসম ৰাজ্যিক পথ পৰিবহণ নিগমত অস্থায়ীভাৱে কাম কৰি আছিল। চৰকাৰে তেওঁলোকক 1,00,000 নিযুক্তি বা 25,00,000 নিযুক্তি বা 2,00,000 নিযুক্তিৰ মাজত নিযুক্ত হৈ থকাৰ ক্ষেত্ৰত তেওঁলোকৰ চাকৰিখিনি নিয়মীয়াকৰণ কৰাৰ ব্যৱস্থা নকৰিলে আৰু তেওঁলোকে বোধ কৰোঁ কাবাক কৈছিল আমি সংযুক্ত মুক্তি বাহিনীত গুচি যাম। গুচি যাম বুলি কোৱাৰ পিছত তেওঁলোকে জইন কৰিলে নাই সেইটো সন্দেহজনক, তেওঁলোকে কিবা দেশ বিৰোধী কাম কৰিছিলনে নাই সন্দেহজনক। এই এটা কথা কোৱাৰ কাৰণে তেওঁলোকক বুজাই পৰাই মূল সুঁতিলৈ আনিবলৈ যত্ন নকৰি এনেকৈ গুলিয়াই দিয়াটো কিমান সমীচীন এই কথাটো অসমৰ জনগণে চিন্তা কৰা উচিত আৰু বিজেপি চৰকাৰক এনেকৈ অবাধে এইবিলাক কাম কৰিবলৈ দিয়া উচিত নেকি আগন্তুক নৱবৰ্ষৰ সময়ত আমি ভাবোঁ অসমৰ ৰাইজে বিবেচনা কৰা উচিত। একেদৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। ভূপেন বৰাই মুখ্যমন্ত্ৰীক প্ৰাক্তন আলফা বুলি অভিহিত কৰি কৈছে যে মুখ্যমন্ত্ৰীয়ে ইচ্ছা কৰিলে আলফা যিসকল আলফা স্বাধীনৰ লগত জড়িত আছে তেওঁলোকক মাতি আনি আলোচনা কৰিব পাৰে, আলোচনা কৰিলে সমস্যাটো সমাধান কৰাব পাৰে। মুখ্যমন্ত্ৰীক তেওঁ প্ৰত্যাহ্বান জনাইছে এই সমস্যাটো সমাধান কৰিবলৈ আৰু ভূপেন বৰাই শেহতীয়া পৰিস্থিতিক লৈ যিটো অৰাজক পৰিস্থিতি সৃষ্টি হৈছে বুলি কৈছে, সেই সম্পৰ্কত ভূপেন বৰাই কি কৈছে আমি শুনাই লওঁ। গোটেই অসমখনতেই বৰ্তমান চৰকাৰখনে এটা অৰাজক পৰিস্থিতি সৃষ্টি কৰিছে। আপোনালোকে দেখিছে যে ডিমা হাছাউট ইলেকশ্যনত কেনেকৈ বন্দুকৰ ভাবুকি দেখুৱাই টকাৰ প্ৰলোভন দি কি ধৰণে গোটেই গণতান্ত্ৰিক ব্যৱস্থাটোক মষিমূৰ কৰিবলৈ চেষ্টা কৰিছে। আমি কংগ্ৰেছ দলে আৰম্ভণিৰ পৰাই কৈছোঁ যে আলফাৰ লগত শান্তি আলোচনা যিমান পাৰি সোনকালে মীমাংসা হ'লে আমি ভাল পাওঁ। আৰু আমাৰ যেতিয়া চৰকাৰ আছিল আমি তেতিয়া আলফাৰ ক্ষেত্ৰত শান্তি আলোচনাৰ ক্ষেত্ৰত আমি যথেষ্টখিনি কথা আগবঢ়াই দিছিলোঁ। আৰু বৰ্তমানৰ মুখ্যমন্ত্ৰীগৰাকী নিজেই এজন প্ৰাক্তন আলফা বুলি তেখেতে কৈ থাকে, গতিকে যেতিয়া প্ৰাক্তন আলফা এগৰাকী অসমৰ মুখ্যমন্ত্ৰী আসনত বহিছে তেখেতৰ আন্তৰিকতা বেছি থাকিব লাগে যে তেখেতৰ প্ৰাক্তন সতীৰ্থসকলক কেনেকৈ শান্তি আলোচনালৈ আনি মূল সুঁতিলৈ আনি ৰাজ্যখনত এটা শান্তিৰ পৰিৱেশ বিৰাজ কৰাব পাৰি। এই ধৰণৰ যদি ঘটনাবিলাক ঘটি থাকে তে কোনো ইয়াত ব্যৱসায় বাণিজ্য কৰা সাধাৰণ মানুহৰ যিটো নিৰাপত্তা এই নিৰাপত্তা বিঘ্নিত হ'ব। সেইকাৰণে আমি বিচাৰোঁ যে কেন্দ্ৰীয় চৰকাৰে এতিয়া 10 বছৰ হ'বলৈ হ'ল, তেওঁলোকৰ এটা ভিজন ডকুমেণ্ট যদি কথাটো আছিলে যে আলফাৰ সৈতে স্থায়ী শান্তি বিজেপিয়ে পোষকতা কৰে, তে অসমতো 8 বছৰ হ'বলৈ হ'ল, দিল্লীত 10 বছৰ হ'বলৈ হ'ল, আৰু কিমান দিন লাগিব? গতিকে আমি বিচাৰোঁ যে বিজেপি চৰকাৰে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে আগভাগ লৈ আলফাৰ লগত এটা স্থায়ী শান্তি মীমাংসা এটা কৰক। গতিকে দেখা গৈছে যে গোটেই বিষয়টো অকল আলফা এনকাউণ্টাৰ বা চৰকাৰৰ কথাটো হৈ নাই, গোটেই বিষয়টো অসমৰ সমাজ জীৱনৰ লগত জড়িত হৈ পৰিছে। কাৰণ এতিয়া যদি আমি ৰোধ কৰিব নোৱাৰোঁ তেনেহ'লে পৰিস্থিতি অতি জটিল হ'ব। কাৰণ 5 জনকৈ যুৱকক বিনা বিচাৰে নিৰস্ত অৱস্থাত গুলীচালনা কৰাৰ পিছত স্বাভাৱিকতেই পৰেশ বৰুৱাৰ বাবে এইটো এটা প্ৰত্যাহ্বান হ'ব। পৰেশ বৰুৱাই বা তেওঁৰ টীমে এই কথাটো সহজভাৱে নল'ব। কাইলৈ যদি এই এনকাউণ্টাৰ গইনা লৈ এই এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হোৱাৰ প্ৰত্যুত্তৰ হিচাপে পৰেশ বৰুৱাৰ গোটে যদি কাইলৈ বিভিন্ন স্থানত গেৰেড বিস্ফোৰণ ঘটাই বিভিন্ন ধৰণৰ কুটাঘাতমূলক হিংসাত্মক ঘটনা সংঘটিত কৰে তাৰ বাবে হয়তো দায়ী কোন হ'ব? তাৰ বাবে পৰেশ বৰুৱা যিমান দায়ী হ'ব, একেদৰে নিৰপৰাধী বা কোনো ধৰণৰ আইনৰ সহায় নোলোৱাকৈ 5 জনকৈ যুৱকক গুলীচালনা কৰা আৰক্ষী দায়ী নহ'ব জানো? এনেকুৱা ধৰণৰ প্ৰশ্নবিলাক আহিব। কাৰণ আমি কেতিয়াও ভবা নাই যে আৰক্ষীৰ এনেকুৱা ঘটনাৰ পিছত, আৰক্ষীয়ে এনেকুৱা এনকাউণ্টাৰ কৰাৰ পিছত পৰেশ বৰুৱাপন্থী আলফা বহি থাকিব বা তেওঁলোকে শান্ত হৈ থাকিব। কাৰণ আমি আগতে দেখিছোঁ আৰক্ষী আলফাৰ বিৰুদ্ধে অধিক সক্ৰিয় হোৱাৰ লগে লগে আলফাৰ বিৰুদ্ধে অভিযান চলালে সমান্তৰালভাৱে কিন্তু আলফাৰ ফালৰ পৰা তেনেকুৱা ধৰণৰ কুটাঘাত সংঘটিত কৰা হৈ আহিছে। গুৱাহাটী মহানগৰীত আমি দেখিছোঁ আগতে বিভিন্ন ঠাইত গ্ৰেনেড বিস্ফোৰণ সংঘটিত কৰি দিয়ে। গতিকে এই ধৰণৰ যিটো প্ৰতিহিংসা, যিটো হিংসা প্ৰতিহিংসা হ'ব, সেইটো কিন্তু পৰিস্থিতি অধিক জটিল কৰি তুলিব আৰু ভৱিষ্যতে অসমত আৰু এটা অনিশ্চয়তাৰ পৰিৱেশ সৃষ্টি হ'ব। গতিকে সময় থাকোঁতেই দুয়োটা পক্ষই বুজাবুজি কৰিব লাগিব, সময় থাকোঁতেই এটা সুস্থ আলোচনাৰ মাজেৰে সুস্থ এটা পৰিৱেশ সৃষ্টি কৰি এই এনকাউণ্টাৰ ৰোধ হ'ব লাগিব, আলফা আলোচনাৰ মাজলৈ আহিব লাগিব। মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে কেইবাবাৰ প্ৰচেষ্টা চলাইছিল যে আলফা
পৰেশবোৰ আলোচনাৰ মাজলৈ আহিব, আলোচনাৰ মাজলৈ আহিলে সমস্যাটো কিছু সমাধান হ'ব। আৰু মুখ্যমন্ত্ৰীৰ সেই সদিচ্ছাৰ প্ৰত্যুত্তৰ হিচাপে পৰেশবোৰৰ সংবাদ মাধ্যমত কৈছিল যে আমিও আলোচনাৰ বাবে সাজু, কিন্তু সেই আলোচনা হ'ব লাগিব মৰ্যাদাপূৰ্ণ, সৌহাৰ্দ্যপূৰ্ণ আৰু তেওঁলোকৰ দাবী, তেওঁলোকৰ যিটো প্ৰধান দাবী সেই দাবীটোৰ ওপৰত আলোচনা হ'ব লাগিব। কিন্তু এই প্ৰধান দাবী সেই বিষয়টোক লৈ আচলতে জটিলতাৰ সৃষ্টি হৈছে, স্বাধীন অসমৰ প্ৰসংগটোক লৈ জটিলতাৰ সৃষ্টি হৈছে, যি কাৰণে আজি 30 বছৰ ধৰি 35 বছৰ ধৰি এই বিষয়টোৰ ওপৰত কোনো ধৰণৰ আনুষ্ঠানিক আলোচনা হোৱা নাই, কোনো ধৰণৰ ইতিবাচক আলোচনা হোৱা নাই, বৰং কথাৰ কটাকটি চলিছে, মাজে মাজে বিষয়টো ওলায়, মাজে মাজে আকৌ তাপ মাৰে। গতিকে গোটেই বিষয়বিলাক কিন্তু কেন্দ্ৰীয় চৰকাৰে হওক ৰাজ্য চৰকাৰে গভীৰভাৱে লৈ ভৱিষ্যতে যাতে আৰু এনেকুৱা এনকাউণ্টাৰ নহয়, অসমীয়া আৰক্ষীৰ হাতত যাতে অসমীয়া যুৱকৰ মৃত্যু নহয়, অসমতে যাতে অসমীয়া মাক বা মাক দেউতাকৰ বুকু খুদা নহয়, এই কথাবিলাক গভীৰভাৱে বিবেচনা কৰি এই বিষয়টো সমাধান কৰিবলৈ সকলো পক্ষ, চৰকাৰী বেচৰকাৰী বিভিন্ন দল সংগঠন আগবাঢ়ি অহা উচিত। কাৰণ আলফাৰ এই দীঘলীয়া সংগ্ৰামে অসমত কিমান যুৱক যুৱতীৰ মৃত্যু হ'ল, কিমান পিতৃ মাতৃৰ বুকু খুদা হ'ল, কিমান মহিলাৰ শিৰৰ সেন্দু মোচা গ'ল, কিমান অৰ্থনৈতিক ক্ষতি হ'ল, কিমান ধৰণৰ অসমত অপায় অমংগল হ'ল আমি সকলোৱে দেখিছোঁ। সেই কথাবিলাক যাতে আকৌ ঘূৰি নাহে, আকৌ এটা ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি নহয়, তাৰ বাবে কিন্তু বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বিশেষ ভূমিকা গ্ৰহণ কৰা উচিত। আৰু পৰেশবোৰৰ গোটেই বিষয়টো নিগেটিভভাৱে নলৈ এটা ইতিবাচক মনোভাৱ লৈ গোটেই বিষয়টো সমাধান কৰিবলৈ আগবাঢ়ি থকা উচিত, আৰু তেতিয়াহে হয়তো এনেকুৱা ধৰণৰ এটা ৰক্তক্ষয়ী আকৌ পৰিৱেশৰ পৰা আমি উদ্ধাৰ পাম।